নমস্কাৰ, মই শাহিদ স্বাগতম জনাইছো মোৰ চেনেললৈ। আপুনি বৰ্তমান যিখন বিধানসভা বা লোকসভা সমষ্টিৰ ভোটাৰ হৈ আছে, মাত্ৰ কেইদিনমান পিছতেই আপুনি সেইখন সমষ্টিৰ ভোটাৰ হৈ নাথাকিব পাৰে। কাৰণ অতি শীঘ্ৰে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ লগতে জম্মু আৰু কাশ্মীৰত সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণৰ কাম আৰম্ভ কৰা হ'ব আৰু এই বিষয়ে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অধিসূচনাও জাৰি কৰিছে। এতিয়া প্ৰশ্ন হয়, এই সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণৰ কাম কাৰ হাতত ন্যস্ত থাকে? সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণৰ কাম ন্যস্ত থাকে ডেমিলিটেশ্যন কমিশ্যন বা বাউণ্ডাৰী কমিশ্যনৰ হাতত, যাক সহজ ভাষাত ক'লে সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণ কমিটি। আৰু এই কমিটি গঠন কৰি দিয়া হয় ডেমিলিটেশ্যন এক্টৰ অধীনত। আৰু ডেমিলিটেশ্যন কমিটি হ'ল কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ দ্বাৰা গঠন কৰি দিয়া এটি স্বতন্ত্ৰ শক্তিশালী অনুষ্ঠান, যাৰ কোনো আদেশ বা প্ৰতিবেদনক আমি উচ্চ ন্যায়ালয় বা উচ্চতম ন্যায়ালয়ত এপিল কৰিব নোৱাৰিম। ডেমিলিটেশ্যন কমিশ্যনৰ মূল কাম হ'ল শেহতীয়া যিখন লোকপিয়ল থাকে তাৰ ওপৰত ভিত্তি কৰি দেশৰ বিভিন্ন সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণ কৰা। কিন্তু এই পুনৰ নিৰ্ধাৰণৰ কাম কৰাৰ সময়ত কোনো এখন ৰাজ্যৰ লোকসভা সমষ্টিৰ আসনৰ সংখ্যা আৰু বিধানসভা সমষ্টিৰ আসনৰ সংখ্যা একেই থাকে, কিন্তু জনসংখ্যা বা জনগাঁথনিৰ ওপৰত ভিত্তি কৰি অনুসূচিত জাতি বা অনুসূচিত জনজাতিৰ বাবে সংৰক্ষণ কৰা আসনৰ সংখ্যাৰ সাল সলনি হ'ব পাৰে। ইতিমধ্যে মুঠ 4বাৰ এই সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণৰ কাম কৰা হৈছে। প্ৰথমবাৰ কৰা হৈছিল 1951 চনত, তাৰপিছত 1963, 1973 আৰু 2002 চনত। এই 4বাৰ ডেমিলিটেশ্যন কমিশ্যন গঠন কৰি দেশৰ বিভিন্ন সমষ্টিসমূহৰ সীমাৰ পুনৰ নিৰ্ধাৰণ কৰা হৈছিল। আৰু 2001 চনৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি 2002 চনত উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ কুলদীপ সিঙক লৈ গঠন কৰি দিয়া কমিশ্যনে দেশত শেষৰবাৰৰ বাবে সীমা নিৰ্ধাৰণৰ কাম কৰি দিছিল। 2011 চনৰ লোকপিয়ল ওলোৱাৰ পিছত তেতিয়াৰ কংগ্ৰেছ চৰকাৰে সমষ্টিসমূহৰ সীমাৰ পুনৰ নিৰ্ধাৰণৰ কাম কৰিব বিচাৰিছিল, কিন্তু বিভিন্ন কাৰণত তেওঁলোকে সফল হ'ব পৰা নাছিল। কিন্তু বৰ্তমান আকৌ বিজেপি চৰকাৰে এই সমষ্টিসমূহৰ সীমাৰ পুনৰ নিৰ্ধাৰণৰ কাম কৰিব বিচাৰিছে আৰু ইয়াৰ অন্তৰালত নিহিত হৈ আছে এক বৃহৎ ৰাজনৈতিক মুনাফা। সন্মুখত 2021 চনৰ অসমত বিধানসভাৰ সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই নিৰ্বাচন বিজেপিৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ, কিয়নো ভাৰতৰ 5খন ৰাজ্য ইতিমধ্যে বিজেপিয়ে নিজৰ দখলৰ পৰা হেৰুৱাইছে। গতিকে সন্মুখত আকৌ আছে পশ্চিমবংগ আৰু বিহাৰৰ নিৰ্বাচন। গতিকে এনেবোৰ ৰাজ্যত বিজেপিয়ে সিহঁতৰ আসনৰ সংখ্যা বৃদ্ধি কৰিবলৈ এই ডেমিলিটেশ্যনৰ কাম হাতত লৈছে বুলি ইতিমধ্যে ধাৰণা কৰা হৈছে। অসমতো যদি সমষ্টিসমূহৰ সীমাৰ পুনৰ নিৰ্ধাৰণ কৰা হয়, তেতিয়াহ'লে অসমৰ বিভিন্ন সমষ্টিৰ ৰূপ বা আকাৰৰ যথেষ্ট পৰিৱৰ্তন হ'ব। কোনো এখন সৰু সমষ্টি ডাঙৰ হ'ব পাৰে বা কোনো এখন ডাঙৰ সমষ্টি সৰু হ'বও পাৰে। অসমত ইতিমধ্যে বিজেপিয়ে বিধানসভা নিৰ্বাচনত মুঠ 100 আসন লাভ কৰিবলৈ লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে। আৰু অসমৰ বহুবল্কী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণৰ পৰা এটা কথা স্পষ্ট হয় যে ধৰ্মীয় সংখ্যালঘু প্ৰধান যিকেইটা সমষ্টি আছে সেইকেইটা সমষ্টিৰ মানচিত্ৰ যথেষ্ট সাল সলনি হ'ব। কাৰণ তেখেতে প্ৰায়ে কৈ থাকে যে 30-40খন আসন বদৰুদ্দিন আজমলৰ হাতলৈ গুচি গ'ল, জিন্নাপন্থীৰ হাতলৈ গুচি গ'ল। গতিকে এনেকুৱা ভাষণৰ পৰা এটা কথা স্পষ্ট হয় যে সংখ্যালঘু প্ৰধান সমষ্টিসমূহ, যিকেইটা সমষ্টি মুছলমান বিধায়কে প্ৰতিনিধিত্ব কৰি আছে, যেনেকৈ দক্ষিণ অভয়পুৰী, বদৰপুৰ, আলগাপুৰ, জনিয়া, বাগবৰ, ধিং, ধুবুৰী, যমুনামুখ, লাহৰীঘাট, চামাগুৰি, নাওবৈচা আদি সমষ্টিসমূহৰ কিছু কিছু অঞ্চল অন্য সমষ্টিৰ সৈতে চামিল কৰি বিজেপিয়ে নিজৰ দখললৈ আনিবলৈ চেষ্টা কৰিব। গতিকে এইবোৰৰ পৰা এটা কথা স্পষ্ট হয় যে যদি সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণৰ কাম কৰা হয়, তেতিয়াহ'লে অসমত ৰাজনীতিৰ এক আমূল পৰিৱৰ্তন হ'ব। যদি আপুনি ভিডিঅ'টো ইউটিউবত চাই আছিলে, তেতিয়াহ'লে মোৰ চেনেল শাহিদুল ইছলাম ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি আপুনি ফেচবুকত চাই আছে, তেতিয়াহ'লে মোৰ ফেচবুক পেজ শাহিদুল ইছলাম অফিচিয়েল ফ'ল' কৰিবলৈ নাপাহৰিব। ধন্যবাদ।